নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱেডি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। লগতে জনাইছোঁ ঈদৰ বহুতো শুভেচ্ছা। এই ধৰণে কণী দি বনোৱা কেক সকলোৱে বনাব জানে নহয় জানো। এই কণী 4টা লৈ পেলাই মিক্সি জাৰ এটাত সম পৰিমাণৰ ময়দা, চেনি, ৰিফাইন, বেকিং এই ধৰণে ৰিফাইন সানি অভেন নোহোৱাকৈ সকলোৱে বনাব জানে। মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটি কণী নিদিয়া কেক। মিল্ক মেডৰ সহায়ত কি ধৰণে মই কেক বনাওঁ, এইটো মই কণী দি পেলাই বনোৱা কেক। এতিয়া আহক আমাৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া হৈছে কণী নোহোৱাকৈ বনাবলৈ লোৱা কেক। ইয়াতে লৈছোঁ মিল্ক মেড, ময়দা, চেনি গুড়ি কৰি লোৱা চেনি গিলাচত লৈ লৈছোঁ, গাখীৰ, এয়া মিল্ক মেড লৈছোঁ আধা গ্লাছ। সেইমতে সোৱাদ অনুসৰি চেনিটো ল'ব। মই আধা গিলাচ, প্ৰায় কম আৰু অলপ, আধা গ্লাছ চেনি গুড়ি কৰি লৈছিলোঁ। এয়া গাখীৰ, উতলা নহয়, নৰ্মেল টেম্পাৰেচাৰ। তাৰপিছত লৈছোঁ ৰিফাইন আৰু লৈছোঁ ময়দা। ৰিফাইন সম্পূৰ্ণকৈ লোৱা নাই। কণী থকা কেকটোত সমান সমান পৰিমাণৰ বস্তুবোৰ লৈছিলোঁ। ইয়াতে আধা আধা লৈছোঁ। ঠিক সেইদৰে এয়া কিচমিচ, এয়া হৈছে বেকিং পাউডাৰ 1 চুটকি, ইয়াতে চ'ডা আছে, ইয়াতে আছে কাজু, এয়া হৈছে ভেনিলা পাউডাৰ আৰু নেমু এটুকুৰা ল'ব পাৰে। মই কেঁচা কমলা এটা আছিল, তাৰে এফাল, এয়া ৰস উলিয়াই লৈছোঁ। এই ধৰণে ৰস উলিয়াই লোৱাৰ পিছত আমি সকলোবোৰ বস্তু এটা চিচাৰ পাত্ৰলৈ লৈ ল'ম আৰু সকলোবোৰ মিশ্ৰণ মিলাই ল'ম। ভাগ ভাগকৈও মিলাব পাৰে। প্ৰথমতে মই মিল্ক মেডখিনি দিম, তাৰপিছত ইয়াতে গুড়ি কৰি থোৱা চেনিখিনি দিম। এই ধৰণে সকলোবোৰ মিলাই ল'ম। আপোনালোকে ভাগ ভাগকৈ মিলাব পাৰে। মই একেলগে প্ৰতিটো বস্তুৱে একেলগে মিলাই পেলাই মিশ্ৰণটো ৰেডি কৰি ল'ম। ইয়াতে ৰিফাইন দিলোঁ, বেকিং, কাজু সকলোবোৰ ইয়াতে দি দিলোঁ, কিচমিচ সকলোবোৰ দি পেলাই ভালদৰে মিলাম। বাতিটো কিছু সৰু হৈছে, সেইকাৰণে আমি বেলেগ এটা বাতিলৈ লৈ যাব লাগিব। এয়া সকলোবোৰ মিশ্ৰণ দিয়াৰ পিছত অকণমান যদি টান লাগে গাখীৰ অকণ দি ল'ব পাৰিব। এই ধৰণে মই বেলেগ এটা বাতিলৈ লৈ ল'লোঁ, যাতে মই সহজতে ভালদৰে মিলাই ল'ব পাৰোঁ। ভালদৰে এই ধৰণে গুটি ল'ব, তেতিয়া কোমল নিচিনা হ'ব। তাৰপিছত এয়া এটা চিলভাৰৰ চচ লৈছোঁ, তাতে ৰিফাইন সানি কাগজ এখন দি ল'লোঁ আৰু ইয়াতে মিশ্ৰণখিনি ঢালি দিলোঁ। তাৰপিছত এয়া লৈছোঁ গেছৰ ওপৰত নিমখ একাপ গৰমাই লৈ পেলাই তাতে চচটো দি দিছোঁ। ওপৰতে ফুটা থকা ঢাকনি এখন ভালদৰে লগাই দিছোঁ। 45 মিনিটৰ পিছত আমাৰ কেকটো ৰেডি হৈ গৈছে। এই ধৰণে কেকটোৰ ওপৰ ফালটো বগা হৈছে, পিছৰ ফালটো আপোনালোকক দেখুৱাইছোঁ। খুব ধুনীয়া হয় খাবলৈ। ইয়াতে কাজু মিলাই দি সজাই দিছোঁ আৰু এয়া কাটি দিছোঁ। চাওকচোন কিমান কোমল আৰু সোৱাদযুক্ত হয়। খাই চাবচোন। ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকাই আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।